পাহি পাই গলো হি হিবাহগৰ বিখ্যাত ওএনজিসি কলোনি আৰু ইয়াতে তেওঁলোকে নতুন বছৰক আদৰি বলে খুব ধুনিয়া অনুষ্ঠান প্ৰতিবছৰে অনুষ্ঠিত কৰি আহিছে মই আজি আহিছো মোৰ লগতে পালে এলবার্ট আছে তো পাই গলো হি এটা লগতে কিবা এটা পোৱা বস্তু দিছে প্ৰেজেন্টিং কৰা সেলফি পইণ্ট আছে মেইন মানুহ লগ পাইছো কি কব কব ওএনজিসি আজি প্ৰত্যেক বছৰৰ দৰে 31st আয়োজন কৰি আহিছো নৱবৰ্ষ আদৰা এবাৰ শিৱসাগৰত হৈছে এবাৰ নাজিয়াত হয় এবাৰ শিৱসাগৰত হয় এবাৰ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী সুবাসনা দত্তই আজি অংশগ্ৰহণ কৰিব আহক আমি অনুষ্ঠান উপভোগ কৰোঁ খুব ধুনীয়া বৰ ধুনীয়া ভাল লাগিলে এতিয়া আৰু নতুন বছৰ শুভেচ্ছা থাকিলে দেই আপোনালোক থাকিলে দেই আছে জাপি আছে ধুনীয়াকৈ কিমান ধুনীয়াকৈ আমাৰ টপোপাটো ইউজ কৰিছে ডলা চালনী খৰাহী জাপি ইমান ধুনীয়া লাগিলে ফুচকা খাব ফুচকা খাব এতিয়া দাদাই ফুচকা বিকি আছে ধুনীয়াকৈ 2023 লাষ্ট ফুচকা বনফায়াৰ ফালে হ'ব খুব ধুনীয়াকৈ ওএনজিচি অৰ্গেনাইজ কৰিছে মই দেখাই দিছোঁ বোলে ফুড কাউণ্টাৰবোৰ আছে ধুনীয়াকৈ ফুলে কফি দি আছে আৰু ডাইৰেক্টৰ এছেট মেনেজাৰ শ্ৰী আৰ কে শৰ্মা ছাৰ উইথ এ ফুল আম গামোচা 2023 ইট ৱাজ আ গুড ইয়াৰ ফৰ আছ উই হেভ পাৰফৰ্ম ভেৰি ৱেল ইন টাৰ্মছ অফ সো মেনি আস্পেক্টছ অলৰে মৰমৰ কণ্ঠশিল্পী সুবাসনা দত্ত এবাৰ জুৰে I'm not
খুব ধুনীয়াকৈ খোৱাব বস্তা বুলি বৰ ধুনীয়াকৈ খুব ফুট লাগি আছে সকলে তাৰপৰা এলবাৰটো ভোক লাগিছে আৰু মইও আহিছোঁ খাবলৈ নাচে নাচে ভাগ লাগিছে খানা খাই আছোঁ খুব ধুনীয়া খানা দেই তাৰপৰা খাই আছোঁ খুব ভাল লাগিলে থেংক ইউ সো মাছ ONGC শিবসাগর পার্থদা থেংক ইউ সো মাছ
সকলোলৈকে নতুন বছৰ আকৌ বা হিয়া পৰা শুভেচ্ছা থাকিলে আহিব ধৰা বছৰটোৱে সকলোৰে জীৱনলৈ কঢ়িয়াই আনক সুখ শান্তি সমৃদ্ধিৰ বতৰা। কিবা কৰিব সদায় যে এনেকৈয়ে হাঁহি মাতি থাকিব পাৰোঁ। ধন্যবাদ।